অতিরিক্ত কাঢ়া নির্দেশ মুখ্যমন্ত্রীর। সরকারি কার্যসূচীত এতিয়ার দিব নিব আমিষ খাদ্য, সরকারি কার্যসূচীর খাদ্য হব সম্পূর্ণ নিরামিষ। রাজ্যিক আলহীর বাহিরে মুখ্যমন্ত্রী মন্ত্রী আবলাক আভ্যায়ন করব নিরামিষ খাদ্য। জিলা আয়ুক্ত বর্ণালী ডেকায় জুন মাহত নলবাৰীত হওয়া কেবিনেট বৈঠকত মন্ত্রীসকলক বিভিন্ন আমিষ খাদ্য আভ্যায়ন করার পিছতেই সরকারি অনুষ্ঠানের খাদ্য বিধিক লৈ কঠোর নির্দেশ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। এতিয়াৰে পৰা চৰকাৰে যিকোনো কাৰ্যসূচীত নচলিব আমিষ খাদ্য, চৰকাৰী কাৰ্যসূচীৰ খাদ্য হ'ব লাগিব সম্পূৰ্ণ নিৰামিষ। আয়ুক্তৰ ফালৰ পৰা নুখুৱালেও বিভাগীয় মন্ত্ৰী আমোলাক খুৱাব নোৱাৰিব আমিষ খাদ্য। কেৱল বাহিৰৰ পৰা ৰাজ্যিক আলহীকহে আয়ুক্ত অথবা প্ৰশাসনে আপ্যায়ন কৰিব পাৰিব আমিষ খাদ্য। বাজেট হ্ৰাস কৰাৰ বাবে এই সিদ্ধান্তৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কঠোৰ স্পষ্ট কথা। কাৰোবাৰ মন গলে ধাবাত খাই আহিব, অথবা পাৰ্টি কাৰ্যালয়ত খাব। মোৰ ডায়েবেটিছ আছে, মই নাখাও। একেদৰে সোমবাৰৰ লোকসেৱা ভৱনত হোৱা আয়ুক্ত সন্মিলনৰ জৰিয়তে ভি আই পি সংস্কৃতি উৎখাত কৰিবৰ বাবে মুখ্যমন্ত্ৰীয়ে দিলে কেতবোৰ নিৰ্দেশনা। সেই অনুসৰি জিলা আয়ুক্তসকলক কনভয়ৰ ক্ষেত্ৰতো নীতি নিৰ্দেশনা জাৰি কৰিছে মুখ্যমন্ত্ৰীয়ে। গুৱাহাটীৰ বাহিৰত ডি এছ পি মিলি গাড়ীসহ মুখ্যমন্ত্ৰীৰ কনভয়ৰ লিমিটেড 10খনৰো অধিক হ'ব নোৱাৰিব। বিধায়ক বা দলৰ মানুহৰ বাবে থাকিব কেৱল এখন গাড়ী। মুখ্যমন্ত্ৰী ভ্ৰমণৰ সময়ত জিলা প্ৰশাসনে বেৰিকেড দিয়াৰ ক্ষেত্ৰতো কঠোৰ স্থিতি গ্ৰহণ কৰিছে এই আয়ুক্ত বৈঠকতে। এতিয়াৰ পৰা মুখ্যমন্ত্ৰী বা ৰাজ্যপালৰ অনুষ্ঠানত বেৰিকেড দিয়াৰ সময়ত আলোচনাত বহিব লাগিব ডি চি আৰু এছ চি। লগতে মুখ্যমন্ত্ৰী ভ্ৰমণৰ বাবে দীৰ্ঘ সময় ধৰি নিৰাপত্তা বাহিনীৰ লোকক ৰাস্তাত কৰ্তব্যত নিয়োগ নকৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীয়ে আয়ুক্তসকলক এইসমূহ নিৰ্দেশনা দিছে ঠিকেই, কিন্তু কিমান কাৰ্যকৰী হ'ব সেয়া সময়তহে হ'ব লক্ষণীয়। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।